ভিডিওটো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ, আজি আপোনালোকে অসমৰ যিখন গামোচা আছে আপোনালোকে সন্মান কৰিব, কিন্তু মই ইউটিউব চেনেল মালে স্বাগতম, আৰু পাতটো আপোনাক দেখুৱাব চেষ্টা কৰিম নে কি কয় বলক। সকল আজি দিনটো মানে যোৱাকালিৰ পৰা আমাৰ ৰেষ্ট নাই, এই গাড়ী ডুবি মই পাইছোঁ অসম দিবলৈ বা পঠাবলৈ। আমি ট্ৰেভেলিং কৰি আহিলোঁ অসমৰ পৰা ইয়াতে দিল্লী, এতিয়া দিল্লীৰ পৰা এতিয়া ঘৰলৈ যাম ইয়াৰ মাজত বহুত কষ্ট আমি কৰিলোঁ, যিহেতু আমাৰ টিকেট নাছিলে, টিকেট দি দিয়ে নেক্সট টাইমত। আৰু এতিয়া এতিয়া দুপৰীয়া খানাটো এইটোৱে, হেৰি আজি চাউল নাখালোঁ, ৰুটি আৰু কিছু মাংস চিকেন, আমাৰ ৰুটিটো খাই আছে মাংস, ঠিক আছে মাংস এই মাংস খাই আছে। এইটো আমি দিল্লীৰ বৰ্তমান ষ্টেচনৰ ওচৰত আছোঁ, ৰেলৱে ষ্টেচনত পুৰপৰা দোকানত, আৰু যিহেতু আমাৰ টাইম নাই বাছ। এইটো ৰুটি আপোনাৰ দেখিছে মোক এতিয়া বাছ, আমি এতিয়া আছোঁ আনন্দ বিহাৰ ষ্টেচন, আনন্দ বিহাৰ ৰেলৱে ষ্টেচন। এতিয়া ঘৰৰ পৰা যাম আনন্দ বিহাৰ, এতিয়া ইয়াৰ পৰা আমি যাম নিজৰ নিজৰ ঠাইলৈ। ভাল লাগিছে না মানুহ চাওক ভিৰ সেই ন, ইমান ভিৰ হৈছে লাখ ভগৱান যায় নেকি। তো বন্ধুসকল, আজি মই এই কেকটো খাই নেটটো কটাম, নিশাটো কটাম, কাৰণ মই ৰে'লত ভাত এইবোৰ খাই ভাল নাপাওঁ আৰু নাখাওঁ আৰু মোৰ পেটত নাযায়ো। দোস্ত ষ্টেচনৰ পৰা নামি এটা ব্ৰেড আমলেট আৰু এটা পেটিছ হাতত লৈ ল'লোঁ, আৰু এতিয়া মই খাম গৈ মৰ্ণিঙত মোৰ চিটটো এতিয়া খালী গৈছে, এতিয়া মই আজি এই চিটটোত এতিয়াহে যাব পাম। ৰাতি কেনেকৈ আছিলোঁ তাৰ চিটটোত আছোঁ, এতিয়া অলপ পিছত আপোনালোকক জনাই আছোঁ। হয় নমস্কাৰ বন্ধুসকল, আজি হৈছে December 30, 2022, এতিয়া মই আছোঁ ট্ৰেইনত আৰু এতিয়া মই মুখ ধুবলৈ যাম, মুখ ধোৱা নাই, ৰাতিপুৱা টাইম হৈছে এতিয়া 8:23 টাইম, তাৰপিছত এতিয়া মুখ ধুবলৈ যাম আপোনালোকৰ 3 নম্বৰতে। বাইছ আমি ফেলে এইবাৰ আপোনালোকে চাই থাকিব, এই 22 হৈছে তাৰিখ 23, তাৰপিছত এইটো হৈছে মোক যোৱা, ইয়াতে মোক ল'ব পাৰি আৰু ইফালে আপোনালোকে চাই। হেল্ল' এতিয়া আহিলোঁ মুখ হাত ধুই, মুখ হাত ধুই অহাৰ পিছত এতিয়া নিজৰ চিটত গৈ গৈ থাকিম, তাৰে অলপ সময় ইয়াতে আহিলোঁ। আমি বহুত দিনৰ পৰা, আজি মই দুদিন হ'ল, দুদিন হ'ল আহি আছোঁ আপোনালোকে কেনেকুৱা ধৰণৰ ক্লিপ দেখাব পাৰিছোঁ নাই, কাৰণ বহুত ব্যস্ততাৰ মাজত, ব্যস্ততাৰ মাজত আহি আছোঁ, তাৰ মাজতো মানে কিছুমান ক্লিপ দেখাবলৈ চেষ্টা কৰিছোঁ, বাটো ইমান পাৰলি দেখুৱাব নোৱাৰিব বাৰু, যিখিনি দেখুৱাইছোঁ সেয়াকে ভালে দেখুৱাব পাৰিছোঁ আৰু আগলৈ চাই থাকিব আগলৈ কি হয় কেনেকৈ হ'লোঁ। আৰু মই ইয়াত চিট কেনেকৈ পাইছোঁ সেইটো বিষয়ে এতিয়া আপোনালোকে জনাম, চিট মানে এই চিটটোত মোৰ যিটো চিট আছে সেইটো দুজন মানুহৰ কাৰণে আছিলে, তাত দুজন মানুহৰ কাৰণে আছিলে টয়লেট কি হ'লে আৰ চি বুলি কয়, তো এতিয়া মানুহজন নাই, নামিলে নামিলে এতিয়া এই চিটটো মোক হৈ থাকিব আৰু ৰাতিটো মুখত ক'ৰবালৈ আপোনালোকে দেখাবলৈ চেষ্টা কৰিম। এই চিটকেইটা দেখিছিলোঁ ৰাতিৰ ভাগত, মানে কি হ'ল এই মানুহজন এইজন আমাৰ অসমৰে হয়, চ' ৰাতিৰ ভাগত মোক কি ক'লে ওপৰৰ যিটো চিট আছিলে এই চিটটো থ'বলৈ দিলে, ধন্যবাদ জনাইছোঁ, ছেকেণ্ড ধন্যবাদ অসমৰ হয় তেওঁলোকক বিলং কৰি গ্ৰহণ কৰা আৰু তেওঁলোকক আনি দিছে নহয়, কিন্তু বহুতখিনি মোক হেল্প কৰিছে কাৰণ ৰাতিটো শুবলৈ দিছে তেওঁলোকৰ চিটত, কিন্তু ইটো চিটত মানে কি দুজন আছিলোঁ আমি, চ' ওপৰৰ চিটটো থ'বলৈ দিছে এইটোত, ইয়াতে মই বহুত ধৰণৰ অসমৰ মানুহ লগ পাইছোঁ, কিন্তু অসমৰ লগ পালে কিছুমান অসমৰ মানুহ গৰমৰে মানুহ থাকে, কিন্তু ইয়াতে মোক হেল্প কৰিছে, বৰ হেল্প কৰিছে আৰু দেখা পাইছোঁ মই ড্ৰেছ চেঞ্জ কৰিব পৰা নাই, যেনে তেনে আছোঁ ইয়াতে কৰি আছোঁ, কিন্তু এটা কথা মনত ৰাখিব অসমৰ মানুহে অসমক বাহিৰত হেল্প কৰিব লাগে, ইফালে ক'ব লাগে, কিন্তু আমাৰ বিশ্বৰ মানুহে এইটো নকৰে। 500 টকা দিছোঁ হ'ল, এতিয়া খাম চামোচা, চিঙিৰা চামোচা খাম এতিয়া এইটো। তো বন্ধুসকল, এতিয়া গৰম গৰম ৰুটি আৰু চব্জি খাম মই, আপোনালোকে চাই আছে আৰু মই খাই থাকিম। এতিয়া ষ্টেচনৰ মই এইটো চব কোনো কৰি দিনা মানুহ একো দেখা পোৱা নাই, একদম খালী, আপোনালোকে চাওক পুৰা ষ্টেচনত পুৰা খালী, এনেকৈয়ে ঘূৰি আছোঁ, আগত এখন বেগ, পিছত এখন বেগ, চাইডত শ্লিপিং বেগ, এনেকৈয়ে ঘূৰি আছোঁ বছ।
ভিডিওটো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ, আজি আপোনালোকে অসমৰ যিখন গামোচা আছে আপোনালোকে সন্মান কৰিব, কাৰণ মই এই ভিডিঅ'টোত আহি থকা অৱস্থাত মই এনেকৈ দেখাবলৈ যিখন গামোচাখন আমাৰ অসমৰ, সেইটো মানে নকওঁ মই মানে চিটৰ তলত পৰি থকা দেখিছোঁ, কোনোবা ইউজ কৰিছে আৰু দুখ হাতেৰে বোৱা গামোচা ইউজ কৰিছে আৰু এই গামোচাখন এনেকৈ পেলাই দিছে। তো ভিডিঅ' কৰি ৰেকৰ্ড কৰি নেদেখুৱালোঁ, কিন্তু মই নিজে দেখিছোঁ, তাৰ বাবে কৈছোঁ যে গামোচাখন আপোনালোকে সংৰক্ষণ কৰিব। আমি ইমান মৰমৰ এইখন সংৰক্ষণ কৰোঁ, তো আপোনালোকে গামোচাখন ভালদৰে ৰাখিব, এইখিনি ভাল দিয়ে।